আৰু খানাপাৰাত অনুষ্ঠিত হৈ থকা ভূমিপূজন অনুষ্ঠানৰ পৰা আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো। যোগেৰে জনাই গৈছে ইতিমধ্যে 19খনকৈ কেন্সাৰ কেয়াৰৰ ভূমিপূজনৰ ইতিমধ্যে শুভাৰম্ভণি ঘটিছে। টাটা ট্ৰাষ্ট আৰু অসম চৰকাৰৰ যৌথ উদ্যোগত এই কেন্সাৰ কেয়াৰ চেণ্টাৰসমূহ হ'ব আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ভাগনৰত গৈছে পোনে পোনে। আমাৰ মাজত উপস্থিত থাকি আমাক বিশেষভাৱে উৎসাহিত কৰা পৰম শ্ৰদ্ধাৰ ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সমিতিৰ অধ্যক্ষ তথা ৰাজ্যসভাৰ মাননীয় সদস্য শ্ৰদ্ধেয় অমিত শ্বাহ ডাঙৰীয়া, আমাৰ এই গোটেই প্ৰক্ৰিয়াটো আগুৱাই নিয়াৰ ক্ষেত্ৰত সহযাত্ৰী হিচাপে আমাৰ সৈতে সহযোগ আগবঢ়োৱা টাটা ট্ৰাষ্টৰ পৰম শ্ৰদ্ধাৰ ৰতন টাটা ডাঙৰীয়া, অৰুণাচল প্ৰদেশৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰদ্ধেয় প্ৰেমা খাণ্ডু ডাঙৰীয়া, অসম চৰকাৰৰ মাননীয় বিত্ত স্বাস্থ্য আৰু গড়কাপ্তানি বিভাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ভাৰত চৰকাৰ ৰাজ্য ৰেল মন্ত্ৰী ৰাজেন গোহাঁই ডাঙৰীয়া, ৰাজ্য চৰকাৰ স্বাস্থ্য বিভাগৰ ৰাজ্যমন্ত্ৰী আমাৰ পীয়ুষ হাজৰিকা ডাঙৰীয়া, অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ শ্ৰদ্ধেয় ৰঞ্জিত দাস ডাঙৰীয়া, আজি ইয়াত উপস্থিত থকা অসম চৰকাৰৰ মুখ্য সচিব টি ৱাই দাস ডাঙৰীয়াৱানী, প্ৰিন্সিপাল ছেক্ৰেটাৰী সমীৰ কুমাৰ সিনহা ডাঙৰীয়া আৰু মোৰ সতীৰ্থ অসম চৰকাৰৰ মন্ত্ৰীসকল, বিধায়কসকল, সাংসদসকল আৰু উপস্থিত বিশিষ্ট ব্যক্তিসকল, পৰম শ্ৰদ্ধা ৰাইজ আৰু সাংবাদিক বন্ধুসকল, জয় জয়ন্তী অসম চৰকাৰৰ টাটা ট্ৰাষ্টৰ যুটীয়া উদ্যোগত আজি আৰম্ভ হোৱা কেন্সাৰ হস্পিটেল প্ৰতিষ্ঠা কৰাৰ যাত্ৰাত আপোনালোকে আমাৰ মাজত থাকি আমাক উৎসাহিত কৰাৰ বাবে মই সমবেত আপোনালোক সকলোলৈ আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমি সকলোৱে অতদিনে কেন্সাৰ ৰোগক লৈ চিন্তিত হৈ আছোঁ আৰু এই ৰোগৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিগৰাকী ব্যক্তিয়ে, বিশেষকৈ দৰিদ্ৰ পৰিয়ালৰ ব্যক্তিসকলে, যিসকলৰ লগত টকা পইচা নাই, সেইসকলে কোনোবা পৰিয়ালৰ সদস্য বা সদস্যা কেন্সাৰ ৰোগত যদি আক্ৰান্ত হয় সম্পূৰ্ণৰূপে দিশহাৰা হয়। সেই দিশহাৰা ব্যক্তিসকলক আশাৰ সঞ্চাৰ সৃষ্টি কৰাৰ উদ্দেশ্যে আৰু তেখেতসকলক বিনামূলীয়াকৈ চিকিৎসা প্ৰদান কৰাৰ উদ্দেশ্যে আজি অসম চৰকাৰৰ তৰফৰ পৰা এই মহৎ উদ্যোগ হাতত লোৱা হৈছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতৰ বক্তব্যত এই গোটেই আঁচনিখনৰ এই প্ৰকল্পটোৰ কথা বিতংভাৱে ব্যাখ্যা কৰিছে। ইয়াত কেনেধৰণে সকলো শ্ৰেণীৰ লোক লাভান্বিত হ'ব, বিশেষকৈ দুখীয়া শ্ৰেণীৰ লোক লাভান্বিত হ'ব, গতিকে ৰাজ্য চৰকাৰে যি লক্ষ্য স্থিৰ কৰিছে সেই লক্ষ্যত আমি উপনীত হ'বৰ বাবে আমি অসমৰ সমূহ ৰাইজৰ সহযোগিতা বিচাৰিছোঁ। আজি মোৰ ভাল লাগিছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ এই মুহূৰ্তটোত মোৰ মনত পৰিছে। এইবাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক চৰকাৰ গঠন হোৱাৰ পাছত জনাইছিল যে তোমালোকৰ অসমৰ বুকুত বহুত সম্পদ সম্ভাৱনা আছে, ইমান উন্নত মানৱ সম্পদ আছে, বাৰে ৰখনীয়া কৃষ্টি সংস্কৃতিৰ সাৰুৱা পথাৰ আছে আৰু সুন্দৰ সেউজীয়া বাতাৱৰণ আছে, গতিকে এইখন অসমক আগুৱাই নিবৰ বাবে তোমালোকে কিছু শক্তিশালী উদ্যোগ ল'ব লাগিব আৰু তোমালোকে দেশ বিদেশৰ বিনিয়োগকাৰীসকলক তোমালোকৰ মাজলৈ মাতা, আমন্ত্ৰণ কৰা আৰু তোমালোকৰ সম্পদ সম্ভাৱনা সন্দৰ্ভত তেখেতসকলক অৱগত কৰা, এই পৰামৰ্শ যেতিয়া দিছিল
হে পরামর্শ আধারতে আমি এডভান্টেজ আসাম এই বছরের